এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পংকজস্থান ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ অনুসৰি ৰাজ্যত আজিৰে পৰা পোষণ মাহ উদযাপন। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পঞ্চম পোষণ মাহৰ শুভাৰম্ভণি। একত্ৰীকৰণৰ সিদ্ধান্ত লোৱা বিদ্যালয়সমূহৰ ক্ষেত্ৰত থকা ৰাইজৰ ওজৰ আপত্তি গ্ৰহণৰ বাবে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৰ ইমেইল আইডি মুকলি। দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি কৰ্ণাটক আৰু কেৰালা ভ্ৰমণ। ৰাজ্যৰ নিচামুক্তি কেন্দ্ৰসমূহ পৰিচালনাৰ বাবে চৰকাৰে নতুন নীতি নিয়ম প্ৰস্তুত কৰিব বুলি মন্ত্ৰী পীযুষ হাজৰিকাৰ ঘোষণা। আৰু ডুবাইত অনুষ্ঠিত এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাত হংকঙক 40 ৰাণত পৰাস্ত কৰি ভাৰতৰ প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ত প্ৰৱেশ। কেন্দ্ৰীয় চৰকাৰৰ মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ে বিগত বৰ্ষসমূহৰ দৰে এইবাৰো সমগ্ৰ দেশজুৰি ছেপ্টেম্বৰ মাহটো পোষণ মাহ হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লৈছে। মন্ত্ৰালয়ৰ নিৰ্দেশ অনুসৰি অসমতো ইয়াৰ বাবে যাৱতীয় প্ৰস্তুতি সম্পন্ন কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি দিনৰ 11 বজাত গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰী শ্ৰী মাধৱদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত আয়োজিত এটা অনুষ্ঠানত পঞ্চম পোষণ মাহৰ শুভাৰম্ভ কৰিব। এই অনুষ্ঠানত মহিলা শিশু বিকাশ আৰু পোষণ অভিযান মন্ত্ৰী অজন্তা নেওগ বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিব। পোষণ মাহৰ সময়ছোৱাত পুষ্টিৰথ পুষ্টিহীনতাৰ পৰা পৰিপুষ্টিলৈ এক সফল পৰিক্ৰমা কাৰ্যসূচীৰ জৰিয়তে সজাগতা বৃদ্ধি কৰি পুষ্টিহীনতাৰ কাৰকসমূহ দূৰ কৰাৰ লক্ষ্য লোৱা হৈছে। একেদৰে পোষণ পঞ্চায়তৰ অধীনত মহিলা পঞ্চায়ত, ৰাজহুৱা পঞ্চায়ত, কিশোৰী পঞ্চায়ত আদিৰ দ্বাৰা উপযুক্ত খাদ্যগ্ৰহণ সন্দৰ্ভত সজাগতা সৃষ্টি, স্বাস্থ্যকৰ জীৱন ধাৰণ প্ৰণালী আৰু কিশোৰীসকলৰ ঋতুকালীন চক্ৰৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত সজাগতা সৃষ্টিকে ধৰি ভালেমান কাৰ্যসূচী লোৱা হ'ব। তদুপৰি অংগনবাড়ী কেন্দ্ৰসমূহত পোষণ বাগিচা পতা, যোগাসন আৰু আয়ুষৰ জৰিয়তে সুস্থ জীৱন যাপনত উদগনি দিয়াৰ বাবেও কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। ইয়াৰ লগতে কিশোৰী আৰু মহিলাসকলৰ মাজত ৰক্তহীনতাৰ সমস্যা দূৰ কৰাৰ বাবে 14-18 বছৰৰ কিশোৰীসকলৰ দেহত ৰক্তৰ পৰিমাণ পৰীক্ষা কৰিবলৈ চাহ জনগোষ্ঠীয় এলেকাকে ধৰি সকলো ঠাইতে ৰক্তহীনতা প্ৰতিৰোধ শিবিৰ মুকলি কৰা হ'ব। এই সময়ছোৱাত অতি পুষ্টিহীনতাত ভোগা শিশুসকলক চিনাক্ত কৰি পুষ্টিকৰ খাদ্য বিতৰণৰো দিহা কৰা হ'ব। ইয়াৰ বাবে ৰাজ্যৰ মহিলা আৰু শিশু বিকাশ বিভাগে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিছে। ৰাজ্য চৰকাৰে একত্ৰীকৰণৰ সিদ্ধান্ত লোৱা বিদ্যালয়সমূহৰ ক্ষেত্ৰত থকা ৰাইজৰ ওজৰ আপত্তি গ্ৰহণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। একত্ৰীকৰণ সন্দৰ্ভত কোনো লোকৰ কোনো ওজৰ আপত্তি থাকিলে ইমেইল যোগে এই কথা চৰকাৰক জনাব পাৰিব বুলি শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে প্ৰকাশ কৰিছে। কালি এটা টুইটত শিক্ষামন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰি কয় যে যিকোনো লোকে ৰণোজ পেগু @gmail.com এই ইমেইল আইডিত তেওঁলোকৰ অভিযোগ প্ৰেৰণ কৰিব পাৰিব। আপত্তি বা অভিযোগৰ সপক্ষে বৈধ আৰু শক্তিশালী যুক্তি দাঙি ধৰিব লাগিব বুলিও শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। আনহাতে অসম চৰকাৰে চলিত বছৰতে ৰাজ্যখনৰ পুথিভঁৰালৰ বাবে 1,12,00,000 টকাৰ গ্ৰন্থ ক্ৰয় কৰিব বুলি ঘোষণা কৰিছে। এটা টুইটত শিক্ষামন্ত্ৰী ডঃ পেগুৱে কয় যে কেন্দ্ৰীয় চৰকাৰে পুথিভঁৰালসমূহত বিনিয়োগ কৰাৰ লগতে ইয়াৰ উন্নতিকৰণৰ ওপৰত অগ্ৰাধিকাৰ দিছে। মন্ত্ৰীগৰাকীয়ে গ্ৰন্থাগাৰ সেৱাৰ সঞ্চালকালয়ৰ কাৰ্যালয়, গুৱাহাটী জিলা পুথিভঁৰাল নবীন চন্দ্ৰ বৰদলৈ, বিষ্ণু নিৰ্মলা ন্যাসৰ শিশু পুথিভঁৰাল পৰিদৰ্শনৰ পাছত এই কথা প্ৰকাশ কৰে। ইপিনে অসমত অহা 22-26 নৱেম্বৰলৈকে 49 সংখ্যক জৱাহৰলাল নেহৰু ৰাষ্ট্ৰীয় বিজ্ঞান প্ৰদৰ্শনী অনুষ্ঠিত হ'ব বুলি শিক্ষামন্ত্ৰীগৰাকীয়ে জানিবলৈ দিছে। তেওঁ কয় যে অসমে 25 বছৰৰ পাছত এই সন্মানীয় প্ৰদৰ্শনীৰ আয়োজন কৰিছে। শিক্ষামন্ত্ৰীগৰাকীয়ে কালি দিছপুৰত এই অনুষ্ঠানৰ আয়োজক সমিতিৰ সৈতে প্ৰথমখন বৈঠকত মিলিত হৈ বিস্তৃত পৰিকল্পনা যুগুত কৰে। সকলো কাম নিয়াৰিকৈ পৰিচালনা কৰাৰ বাবে 13খন উপ সমিতিও গঠন কৰা হৈছে। শিক্ষামন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠান সাফল্যমণ্ডিত কৰাৰ ক্ষেত্ৰত সকলোৰে সহায় সহযোগিতা বিচাৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দুদিনীয়া ভ্ৰমণসূচীৰে কৰ্ণাটক আৰু কেৰালালৈ যাব। প্ৰধানমন্ত্ৰীয়ে আজি বিয়লি কোচিন বিমানবন্দৰৰ সমীপৰ কালাদি গাঁৱত থকা শ্ৰী আদি শংকৰাচাৰ্যৰ জন্মস্থান শ্ৰী আদি শংকৰা ক্ষেত্ৰম পৰিদৰ্শন কৰিব। শ্ৰীমোদীয়ে সন্ধিয়া প্ৰায় 6 বজাত কোচি মেট্ৰ' আৰু ভাৰতীয় ৰেল বিভাগৰ 4,500 কোটিৰো অধিক টকাৰ কেইটামান প্ৰকল্প ৰাষ্ট্ৰৰ নামত উৎসৰ্গা কৰিব আৰু কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। তেওঁ লগতে পেট্টা আৰু
এছ এন জংচনৰ মাজৰ কোচি মেট্ৰ' ৰেল প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ সম্প্ৰসাৰিত ৰেলপথছোৱা মুকলি কৰিব। কোচি মেট্ৰ' ৰেল প্ৰকল্প দেশৰ স্থায়ী মেট্ৰ' প্ৰকল্পসমূহৰ অন্যতম। এই প্ৰকল্পৰ বাবে প্ৰয়োজনীয় শক্তিৰ প্ৰায় 55% সৌৰশক্তিৰ পৰা পূৰণ কৰা হৈছে। প্ৰধানমন্ত্ৰীয়ে লগতে জৱাহৰলাল নেহৰু ষ্টেডিয়াম আৰু ইনফো পাৰ্কক সংযোগ কৰি নিৰ্মাণ কৰিবলগীয়া 11.2 কিলোমিটাৰ দৈৰ্ঘ্যৰ কোচি মেট্ৰ' ৰেল প্ৰকল্পৰ দ্বিতীয় পৰ্যায়ৰ আধাৰশিলা স্থাপন কৰিব। এই পথছোৱাত মুঠ 11টা ষ্টেচন থাকিব। প্ৰায় 750 কোটি টকা ব্যয়েৰে দ্বৈতকৰণৰ কাম সম্পূৰ্ণ কৰা কুৰুপন্থৰা কোট্টায়ম সিংৱনম সংযোগী ৰেলপথছোৱাও প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰৰ নামত উৎসৰ্গা কৰিব। শ্ৰীমোদীয়ে লগতে কেৰালাৰ এৰ্ণাকুলম টাউন আৰু কোল্লম জংচনৰ পুনৰ বিকাশ কাৰ্যৰ আধাৰশিলা স্থাপন কৰিব। এই ষ্টেচনকেইটা বিশ্বমানৰ অত্যাধুনিক সা সুবিধাৰে সুসজ্জিত কৰি তোলা হ'ব। প্ৰধানমন্ত্ৰীয়ে কাইলৈ পুৱা কোচিন শ্বিপয়াৰ্ড লিমিটেডত থলুৱাভাৱে নিৰ্মিত দেশৰ প্ৰথমখন বিমান পৰিবাহী যুদ্ধ জাহাজ INS বিক্ৰান্তক সেনাবাহিনীত অন্তৰ্ভুক্তকৰণ অনুষ্ঠানত ভাগ ল'ব। ভাৰতীয় নৌসেনা বাহিনীৰ যুদ্ধ জাহাজ ডিজাইন ব্যুৰই এই জাহাজখনৰ আৰ্হি প্ৰস্তুত কৰিছে আৰু কোচিন শ্বিপয়াৰ্ড লিমিটেডে জাহাজখন নিৰ্মাণ কৰি উলিয়াইছে। অত্যাধুনিক সা সুবিধাৰে সুসজ্জিত INS বিক্ৰান্ত ভাৰতীয় নৌসেনা বাহিনীৰ ইতিহাসত এই পৰ্যন্ত দেশীয়ভাৱে নিৰ্মিত সবাতোকৈ বৃহৎ যুদ্ধ জাহাজ। INS বিক্ৰান্তৰ অন্তৰ্ভুক্তিকৰণৰ পাছত দেশৰ বিমান পৰিবাহী জাহাজৰ সংখ্যা 2লৈ বৃদ্ধি পাব আৰু দেশৰ সামুদ্ৰিক সুৰক্ষা ব্যৱস্থা অধিক সুদৃঢ় হৈ উঠিব। এই অনুষ্ঠানতে প্ৰধানমন্ত্ৰীয়ে ঔপনিৱেশিক অতীতৰ অৱসান ঘটাই চহকী ভাৰতীয় সামুদ্ৰিক ঐতিহ্য অনুযায়ী নৌসেনা বাহিনীৰ নতুন পতাকা উন্মোচন কৰিব। পাছত দিনৰ 1:30 বজাত প্ৰধানমন্ত্ৰীয়ে মাংগালুৰুত প্ৰায় 3,800 কোটি টকা ব্যয় সাপেক্ষ বিভিন্ন প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব। দেশৰ স্বাধীনতাৰ পাছত প্ৰথমবাৰৰ বাবে ৰাজ্য চৰকাৰে বিভিন্ন প্ৰতিষ্ঠানৰ জৰিয়তে কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্যত 500,000 মেট্ৰিক টন ধান ক্ৰয় কৰিবলৈ সমৰ্থ হৈছে। কৃষিমন্ত্ৰী অতুল বৰাই এই তথ্য দি কৈছে যে অসমৰ দৰে কৃষিপ্ৰধান ৰাজ্য এখনৰ কৃষকসকলৰ বাবে এয়া অত্যন্ত আনন্দৰ বতৰা হিচাপে পৰিগণিত হৈছে। তেওঁ কয় যে চলিত বছৰত ৰাজ্যৰ মুঠ 43,000 কৃষক পৰিয়ালে প্ৰতি কুইণ্টেলত 1,940 টকা দৰত মুঠ 972 কোটি টকা লাভ কৰিছে। মধ্যভোগী কাটৰাই মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰা দূৰদৰ্শী ব্যৱস্থাৰ বাবে ৰাজ্যখনে এই ক্ষেত্ৰত অভিলেখ গঢ়িবলৈ সমৰ্থ হৈছে বুলি শ্ৰীবৰাই উল্লেখ কৰে। ৰাজ্য চৰকাৰে ভাৰতীয় খাদ্য নিগম, অসম কৃষি সামগ্ৰী বিপণন পৰিষদ, নাফেড, নাকফ, খাদ্য আৰু অসামৰিক যোগান বিভাগ, যোগান নিগম আৰু MCCFক কৃষকৰ উৎপাদিত 10,00,000 মেট্ৰিক টন ধান ক্ৰয় কৰাৰ দায়িত্ব দিছিল। প্ৰধানমন্ত্ৰী কিষাণ আঁচনিৰ অধীনত এই পৰ্যন্ত দেশৰ 11,37,00,000 যোগ্য কৃষক হিতাধিকাৰীলৈ 2,02,00,000 কোটিৰো অধিক ধন হস্তান্তৰ কৰা হৈছে। এই আঁচনিৰ অধীনত কৃষকসকলক কৃষি আৰু আনুষংগিক কাম কাজৰ বাবে 3টা কিস্তিত মুঠ 6,000 টকাকৈ প্ৰদান কৰা হয়। 2019 চনৰ ফেব্ৰুৱাৰীৰ পৰা এই আঁচনিৰ অধীনত বৰ্তমানলৈকে 11টা কিস্তিৰ ধন মোকলাই দিয়া হৈছে। কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰে কালি ৰাজ্যসমূহৰ কৃষিমন্ত্ৰীসকলৰ সৈতে PM কিষাণ আঁচনি সন্দৰ্ভত এখন বৈঠকত অধ্যক্ষতা কৰে। বৈঠকত মন্ত্ৰীগৰাকীয়ে কোনো যোগ্য কৃষক যাতে এই আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হ'বলগীয়া নহয় তাক নিশ্চিত কৰিবলৈ ৰাজ্যসমূহক নিৰ্দেশ দিয়ে। তেওঁ লগতে ৰাজ্যসমূহক তথ্যৰ সত্যাসত্য নিৰূপণ আৰু উন্নীতকৰণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিবলৈ কয়। মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰে কৃষকসকলৰ আৰ্থসামাজিক সবলীকৰণ নিশ্চিত কৰাৰ লগতে তেওঁলোকৰ আয় বৃদ্ধি কৰিবলৈ নিৰন্তৰ প্ৰয়াস কৰি আহিছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যৰ নিচামুক্তি কেন্দ্ৰসমূহৰ কাম কাজ সুচাৰুৰূপে চলাই নিয়াত সহায়ক হোৱাকৈ চৰকাৰে কেতবোৰ নতুন নীতি নিয়ম প্ৰস্তুত কৰিব। সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই এই কথা প্ৰকাশ কৰিছে। ড্ৰাগছ আসক্তসকলে যাতে নিচামুক্তি কেন্দ্ৰসমূহত থাকি এই আসক্তিৰ পৰা মুক্ত হৈ স্বাভাৱিক জীৱন যাপন কৰিব পাৰে তাৰ বাবে চৰকাৰে কেন্দ্ৰসমূহৰ পৰিচালনা নীতিৰ সংশোধন কৰিবলৈ চিন্তা কৰিছে বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। নিচামুক্তি কেন্দ্ৰসমূহত খাদ্য আৰু স্বাস্থ্যৰ সুব্যৱস্থা থকাৰ লগতে কাউন্সেলিঙৰ ব্যৱস্থা থকাটো অতি প্ৰয়োজনীয়। ইণ্টাৰনেশ্যনেল অভাৰড'জ এৱাৰনেছ ডে উপলক্ষে ৰাজ্যিক ড্ৰাগছ বিৰোধী আৰু প্ৰতিৰোধ পৰিষদৰ উদ্যোগত অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে ড্ৰাগছ আসক্তসকলক ইয়াৰ পৰা মুক্ত কৰাৰ বাবে আৰু তেওঁলোকৰ পৰিয়ালৰ প্ৰতি সহমৰ্মিতা প্ৰদৰ্শনৰ ক্ষেত্ৰত সজাগতা সৃষ্টিৰ বাবে 2001 চনৰ পৰা এই দিৱস পালন কৰি অহা হৈছে। শ্ৰীহাজৰিকাই উল্লেখ কৰা তথ্য অনুসৰি 2017ৰ পৰা 2019 চনলৈকে দেশত চৰকাৰী হিচাপমতে প্ৰায় 23,000 লোকৰ ড্ৰাগছ সেৱনৰ ফলত মৃত্যু হৈছে। মন্ত্ৰী হাজৰিকাই কয় যে বৰ্তমানৰ ৰাজ্য চৰকাৰে
প্ৰথমৰে পৰাই ড্ৰাগছ নিৰ্মূলৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে। সভাখনত ড্ৰাগছৰ আসক্তিৰ পৰা মুক্ত হবলৈ সমৰ্থ হোৱা কেইবাজনো যুৱকে অংশগ্ৰহণ কৰে আৰু এই কথাত মন্ত্ৰীগৰাকীয়ে সন্তোষ প্ৰকাশ কৰে। সমবায় খণ্ডত প্ৰতিষ্ঠিত ৰাজ্যৰ একমাত্ৰ মৰাপাট উদ্যোগ অসম সমবায় মৰাপাট কলৰ দ্বিতীয়টো গোটৰ উৎপাদন প্ৰক্ৰিয়া দুৰ্গা পূজাৰ পাছতে পৰীক্ষামূলকভাৱে আৰম্ভ কৰাৰ প্ৰস্তুতি চলাই থকা হৈছে। এই পৰীক্ষামূলক উৎপাদন প্ৰক্ৰিয়াৰ পাছত চলিত বৰ্ষৰ নৱেম্বৰত কলটোৰ দ্বিতীয়টো গোটৰ উৎপাদন প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। উল্লেখযোগ্য যে 1971 চনত কলিয়াবৰৰ তদানীন্তন নীলাকান্ত বৰাই শিলঘাটত স্থাপন কৰা অসম সমবায় মৰাপাট কলটো বিগত 50 বছৰত বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছে। ৰাজ্য চৰকাৰৰ পৰা লাভ কৰা 9,99,00,000 টকা এন চি ডিৰ অধীনত ৰাজ্য চৰকাৰৰ পৰা লাভ কৰা 2 কোটি টকাৰ অংশীদাৰিত্ব পুঁজি এন চি ডিৰ পৰা ৰাজসাহাৰ্য হিচাপে পোৱা 1,32,00,000 টকা আৰু ঋণ হিচাপে পোৱা 23,37,00,000 টকা ব্যয়েৰে মৰাপাট কলটোৰ দ্বিতীয় গোটটোৰ কাম কাজ আৰম্ভ কৰা হৈছে। যোৱা বছৰ 1 জানুৱাৰীৰ পৰা কলকাতা চেন্নাই হায়দৰাবাদ আদিৰ পৰা যন্ত্ৰপাতি আনি অসম সমবায় মৰাপাট কলৰ দ্বিতীয়টো গোটৰ উৎপাদন আৰম্ভ কৰাৰ ব্যৱস্থা কৰা হৈছে। দৈনিক 18 টন উৎপাদনক্ষম দ্বিতীয় গোটটোত অতিৰিক্তভাৱে 400ৰ পৰা 450 গৰাকী নতুন শ্ৰমিক কৰ্মচাৰী নিয়োজিত হ'ব। একেৰাহে কেইবাটাও বছৰ ধৰি লোকচানৰ সন্মুখীন হৈ অহা মৰাপাট কলটোৱে কোভিড পৰিস্থিতিৰ অৱসানৰ পাছত লাভৰ মুখ দেখিবলৈ সমৰ্থ হৈছে। আজি মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱৰ 597 সংখ্যক আবিৰ্ভাৱ তিথি। এই উপলক্ষে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বৈষ্ণৱ গুৰুজনালৈ শ্ৰদ্ধাঞ্জলি জনাইছে। 1348 চনৰ ভাদ মাহৰ শুক্লা পঞ্চমী তিথিত মহাপুৰুষজনাৰ আবিৰ্ভাৱ হৈছিল আৰু 1488 চনৰ জ্যেষ্ঠ মাহৰ অমাৱস্যা তিথিত তেওঁৰ তিৰুভাৱ হৈছিল। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ হৰিদেৱপন্থী সত্ৰ নামঘৰসমূহত মহাপুৰুষজনাৰ আবিৰ্ভাৱ তিথি উদযাপনৰ আয়োজন কৰা হৈছে। কামৰূপ জিলাৰ কুকুৰমাৰাৰ সমীপৰ আমতলা সত্ৰ, ছয়গাঁৱৰ সমীপৰ চমৰীয়া সত্ৰসহ অন্যান্য সত্ৰতো গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱৰ আয়োজন কৰা হৈছে। এই উপলক্ষে পুৱা ধৰ্মধ্বজা উত্তোলন, ধৰ্মীয় শোভাযাত্ৰা, নাম প্ৰসংগ, ভাগৱত পাঠ আদি ধৰ্মীয় কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। ভাৰতে যোৱা নিশা ডুবাই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত এছিয়া কাপ টি20 ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত হংকঙক 40 ৰাণত পৰাস্ত কৰি প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ত স্থান নিশ্চিত কৰে। ভাৰতে প্ৰথমে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি নিৰ্ধাৰিত 20 অভাৰত 2 উইকেটৰ বিনিময়ত 192 ৰাণ কৰে। ভাৰতৰ হৈ বিৰাট কোহলীয়ে 44টা বলত 59 ৰাণ আৰু সূৰ্যকুমাৰ যাদৱে 26টা বলত 68 ৰাণ কৰি আউট নোহোৱাকৈ থাকে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিসমূহ অৱলোকন আগবঢ়াইছে তন্নিতা ফৰদাজে। গুৱাহাটীৰ ফটাশিল আমবাৰীত আৰক্ষী অভিযান চলাই আমজাদ আজমল হুছেইন নামৰ এটা দুৰ্ধৰ্ষ জেহাদীক কালি গ্ৰেপ্তাৰ কৰাৰ বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে গুৱাহাটীত গ্ৰেপ্তাৰ অল কায়দা শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত স্থান দিছে। ৰাজ্যৰ 6খন জিলাত খৰাং সদৃশ পৰিস্থিতিৰ সৃষ্টি হৈছে। জিলাকেইখন হৈছে নলবাৰী, কাছাৰ, কামৰূপ, কামৰূপ মহানগৰ, গোলাঘাট আৰু নগাঁও। এই বাতৰিটো দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত স্থান দিছে। বঙাইগাঁও জিলাৰ যোগীঘোপা থানাৰ অন্তৰ্গত কাবাইতাৰীত কালি প্ৰশাসনে এখন মাদ্ৰাছা উচ্ছেদ কৰে। এই বাতৰিটো দি আছাম ট্ৰিবিউন কাকতে মাদ্ৰাছা ডিমলিছ ফৰ ভায়লেটিং নৰ্মছ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। লগতে আমাৰ অসম কাকতে এই বাতৰিক আন এখন মাদ্ৰাছা ধুলিচাত শিৰোনামেৰে মুখ্য বাতৰিত স্থান দিছে। ছোভিয়েট ইউনিয়নৰ অন্তিমগৰাকী ৰাষ্ট্ৰপতি তথা শীতল যুদ্ধৰ সময়ৰ প্ৰভাৱশালী নেতা মিখাইল গৰ্বাচেভৰ কালি 91 বছৰ বয়সত দেহাৱসান ঘটে। এই বাতৰিটো দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। ৰাজ্যৰ উচ্চ শিক্ষা বিভাগে নতুনকৈ প্ৰাদেশিকীকৰণ হোৱা মহাবিদ্যালয়সমূহলৈ শেহতীয়াকৈ জৰুৰী পত্ৰ প্ৰেৰণ কৰিছে। এই বাতৰিটো অসমীয়া প্ৰতিদিন কাকতে পি এইচ ডিৰ পিছত ভুৱা এম ফিল ডিগ্ৰীৰ বিৰুদ্ধে অভিযান শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। হিন্দী চলচ্চিত্ৰৰ অন্যতম সন্মানীয় ফিল্মফেয়াৰ বঁটা 2022 প্ৰদানৰ বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে শ্ৰেষ্ঠ অভিনেতা অভিনেত্ৰীৰ সন্মান ৰণবীৰ সিং কৃতি সেননলৈ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিসমূহৰ ভিতৰত আছে গণেশ চতুৰ্থীত উখল মাখল ৰাজ্য, বিষ্ণু বৰুৱাৰ অৱসৰ নতুন মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰ, আলফাৰ শিবিৰত পুনৰ এজনক মৃত্যুদণ্ড, ৰাজ্যত বিৰূপ প্ৰতিক্ৰিয়া, বন্যপ্ৰাণী আইন উলংঘাৰে তামিলনাডুত নিৰ্যাতন, জয়মালা নামৰ এটা হাতীৰ, কুলদা কুমাৰ ভট্টাচাৰ্যলৈ পণ্ডিত তীৰ্থনাথ শৰ্মা বঁটা ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ তন্দিতা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটা আকৌ এবাৰ পঢ়ি দিছো। কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ অনুসৰি ৰাজ্যত আজিৰে পৰা পোষণ মাহ উদযাপন। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 5ম পোষণ মাহৰ শুভাৰম্ভণি। একত্ৰীকৰণৰ সিদ্ধান্ত লোৱা বিদ্যালয়সমূহৰ ক্ষেত্ৰত থকা ৰাইজৰ ওজৰ আপত্তি গ্ৰহণৰ বাবে শিক্ষামন্ত্ৰী ডঃ ৰণোজ মেগুৰ ইমেইল আইডি মুকলি।
দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি কৰ্ণাটক আৰু কেৰালা ভ্ৰমণ আৰু ৰাজ্যৰ নিচামুক্তি কেন্দ্ৰসমূহ পৰিচালনাৰ বাবে চৰকাৰে নতুন নীতি নিয়ম প্ৰস্তুত কৰিব বুলি মন্ত্ৰী পীয়ুষ হাজৰিকাৰ ঘোষণা। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।